pankajvlogs26 first time Gopro video banam bike on ahi asu first time Gopro video banam ready video banai asu কোৱালিটি কেনেকুৱা আহে চাব আৰু চাই আপোনালোকে লাইক শ্বেয়াৰ কৰি দিব জনাব কমেন্ট কৰি এই GoPro লৈ টেষ্টিং কৰিব আহিছো টেষ্টিং কৰিছো চাওক কেনেকুৱা লাগে এয়া টেষ্টিং কৰি চাইছো মানে কেমেৰাটো GoPro টো অলপ কেনেকুৱা হৈছে জনাব ভাল লাগিছে বহুত বাইকত গৈ আছো আজি মানে টেষ্টিং কৰিবৰ কাৰণে ওলাই আহিলো এফালে ভাল লাগিছে ন ভাই এই এফালে চাওক কেনেকুৱা লাগিছে অলপ চাওক টেষ্টিং কৰা ভিডিঅ' GoPro ৰে মাৰিলো ফাৰ্ষ্ট টাইম
কিছু